ফুটবলৰ ওপৰত কন্ট্ৰোলে সাবলে জাগলিং স্কিলে সাব নে শটে সাব আমি কিন্তু বৰ্তমানৰ কোনো ফুটবলৰৰ কথা কৈ থকা নাই কৈছো এখন সুবুৰিয়া ৰাজ্যৰ এগৰাকী মুখ্যমন্ত্ৰীৰ কথা জাগলিংে সাব নে সাব বলৰ ওপৰত কন্ট্ৰোল ৰঙা জাৰ্চিত এজন হাতি উধৰলো এতিয়া আকো ভালদৰে চাওক ভিডিঅটো হয় এবাৰ হয়তো ঠিকেই ধৰিছে আপুনি এগৰাকী সুনিপুণ খেলুৱৈৰ দৰে ফুটবলটো কণ্ট্ৰল কৰি জাগলিং কৰি থকা ব্যক্তিজন আন কোনো নহয় সুপুৰিয়া ৰাজ্য মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিং যি এসময়ৰ এগৰাকী দুৰ্দান্ত ফুটবলাৰ ৰাজ্যৰ শাসনৰ বাকজৰি চম্ভালাৰ পূৰ্বে দুভৰিৰ মেজিকেৰে এসময়ত দুৰাণ কাপ জিকি থোৱা এন বীৰেন সিঙৰ এতিয়াও ফুটবলৰ ফিল্ডত আছে বিশেষ দখল আৰু এইবাৰ অসম পশ্চিমবংগৰ লগতে মণিপুৰত অনুষ্ঠিত হ'বলগীয়া 131 সংখ্যক দুৰাণ কাপৰ বাবে সকলোকে উৎসাহেৰে অংশীদাৰ হ'বলৈ আহ্বান জনালে তেওঁ This is one of the oldest tournament in the world. I urge all the football fans of the state and the public to come out in full support and let us play football. Thank you and enjoy. কলকাতাত মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে ফুটবলত কিক দি দুৰাণ কাপৰ আৰম্ভণি কৰাৰ বিপৰীতে মণিপুৰৰ মুখ্যমন্ত্ৰীগৰাকীক দেখা গ'ল সম্পূৰ্ণ এগৰাকী ফুটবলাৰৰ ৰূপত অৱশ্যে ৰাজনৈতিক ব্যস্ততাৰ মাজতো সুযোগ পালে ফুটবলৰ ক্ষেত্ৰখনত দেখা যায় মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙক নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট